নমস্কাৰ মই বিনেখ আপোনাক পুনৰবাৰ স্বাগতম জনাইছো এটি নতুন ভিডিঅৰ হৈতে আৰু আজিৰ এই ভিডিঅটোত আপোনাক জনাবলৈ লৈছো যে ভাৰতীয় খাদ্য নিগমত বহুখিনি ভেকেন্সি বা পদ মুকলি হৈছে আপোনাক গম পাই যে গ্ৰেড 3 আৰু গ্ৰেড 4 যোনটো আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ এক্সামিনেশ্যন অলৰেডি হৈ গৈছে মাথো আপোনাক যোনখিনি ড্ৰাইভাৰ ভেকেন্সি আছিলে বা ড্ৰাইভাৰ যোনখিনি পদ আছিলে তাৰ যোনটো ৰিটেন এক্সামিনেশ্যন হবলৈ বাকী আছে যোনটো 11 তাৰিখে হ'ব তাৰ সমান্তৰালকে আপোনাক ভাৰতীয় খাদ্য নিগম বা ফুড কৰ্পোৰেচন অফ ইণ্ডিয়াত বহুখিনি ভেকেন্সি মুকলি হৈছে আৰু সেই ভেকেন্সিখিনিত আপোনালোকে কেনেদৰে এপ্লাই কৰিব গোটেই প্ৰচেছটো আপোনালোকক দেখাবলৈ চেষ্টা কৰিম কি কি ভেকেন্সি মুকলি হৈ আছে কেনেদৰে আপোনালোকে আবেদন কৰিব কি কি প্ৰচেছ গোটেইখিনি আপোনালোকক এই ভিডিঅ'টোত জনাবলৈ চেষ্টা কৰিম আপোনালোকে ভিডিঅ'টোত জড়িত হৈ থাকিব তেতিয়া গোটেই কথাখিনি ভালদৰে জানিব পাৰিব তেনেহ'লে দেৰি নকৰিবলৈ ভিডিঅ'টো আৰম্ভ কৰোঁ পোনপ্ৰথমতে আপোনালোকক ভাৰতীয় খাদ্য নিগমৰ ফালৰ পৰা যোনটো নটিছ বা যোনটো এডভাৰ্টাইজমেণ্ট মুকলি হৈছে সেই এডভাৰ্টাইজমেণ্টটো আপোনালোকক দেখাবলৈ লৈছোঁ ইয়াত আপোনালোকে দেখিবলৈ লৈছে ফুড কৰ্পোৰেচন অফ ইণ্ডিয়া এডভাৰ্টাইজমেণ্ট নং 1/2022 আপোনালোকক ইয়াক দিছে এফ চি আই কেটেগৰী 3 আৰু জোন ৱাইজ আপোনালোকৰ যোনখিনি ৰিক্ৰুইটমেণ্ট অফ নন এক্সিকিউটিভ ইন এফ চি আই অৰ্থাৎ ফুড কৰ্পোৰেচন অফ ইণ্ডিয়া আৰু জোন ৱাইজ আপোনালোকৰ ইয়াত গোটেইখিনি কেটেগৰী দি দিছে প্ৰথমটো দিছে জুনিয়ৰ ইঞ্জিনিয়াৰ চিভিল ইঞ্জিনিয়াৰিং আৰু ইয়াত আপোনালোকৰ কোৱালিফিকেশ্যন বা আপোনালোকৰ যোনখিনি পে স্কেল গোটেইখিনি দি দিছে মিনিমাম এজ দিছে আপোনালোকৰ এছ চি এছ টি আপোনালোকৰ কোটা ৱাইজ যোনখিনি কেটেগৰী বা আপোনালোকৰ পি ডাব্লিউ ডি কাৰণে যোনখিনি আছে গোটেইখিনি আপোনালোকৰ ইয়াত উল্লেখ কৰিছে প্লাছ আপোনালোকৰ ছেকেণ্ড যোনটো ভেকেঞ্চি আছে জুনিয়ৰ ইঞ্জিনিয়াৰ ইলেক্ট্ৰিকেল মেকানিকেল ইঞ্জিনিয়াৰ আপোনালোকে দেখিবলৈ পাইছে আৰু নেক্সট আছে ষ্টেনো গ্ৰেড অৰ্থাৎ আপোনালোকৰ ষ্টেনোগ্ৰাফাৰ গ্ৰেড 2 আৰু নেক্সট আছে আপোনালোকৰ এছিষ্টেণ্ট গ্ৰেড 3 জেনেৰেল হয় আপোনালোকৰ এছিষ্টেণ্ট গ্ৰেড একাউণ্টৰ আছে নেক্সট আছে আপোনালোকৰ এছিষ্টেণ্ট গ্ৰেড টেকনিকেল এছিষ্টেণ্ট গ্ৰেড আছে আপোনালোকৰ গ্ৰেড 3 অৰ্থাৎ দেই গ্ৰেড 3 আপোনালোকে মনত ৰাখিব এইটো এছিষ্টেণ্ট গ্ৰেড 3 টেকনিকেল একাউণ্টছ জেনেৰেল নেক্সট আছে এছিষ্টেণ্ট গ্ৰেড 3 ডিপুট আৰু এছিষ্টেণ্ট গ্ৰেড 3 আছে আপোনালোকৰ হিন্দী এইখিনিয়ে আপোনালোকৰ ভেকেঞ্চি আৰু বাকী আপোনালোকৰ জোন ৱাইজ চাউথ জোন হওক ইষ্ট জোন হওক বা আপোনালোকৰ নৰ্থ ইষ্টাৰ্ণ জোন হওক জোন ৱাইজ কিমান কিমান ভেকেঞ্চি মুকলি হৈ আছে গোটেইখিনি আপোনালোকে চাই ল'ব আৰু এই এডভাৰ্টাইজমেণ্টটোৰ লিংক আপোনালোকে ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত পাই যাব তাত গৈ পেলাই আপোনালোকে ডাইৰেক্টলি চেক কৰিব পাৰিব আৰু নেক্সট আপোনালোকৰ তলত নোট দি দিছে এইখিনি আপোনালোকে চাই ল'ব পি ডাব্লিউ ডি কেণ্ডিডেটৰ কাৰণে কি কি আছে গোটেইখিনি আপোনালোকে ভালদৰে পঢ়ি ল'ব মই গোটেইখিনি যদি আপোনালোকক ক'বলৈ যাওঁ ভিডিঅ'টো বহুত দীঘলীয়া হ'ব আৰু আপোনালোকো আমনি পাব নিজে নিজে আপোনালোকে এইখিনি চেক কৰি ল'ব নেক্সট আপোনালোকৰ পোষ্ট আইডেণ্টিফাইড আপোনালোকৰ ফিজিকেল ৰিকুইটমেণ্ট পি ডাব্লিউ ডি যোনখিনি আছে সেইখিনি ইয়াত দি দিছে ভালদৰে আপোনালোকে চাই ল'ব আৰু তলত আপোনালোকৰ যোনটো এক্সামিনেশ্যন হ'ব বা আপোনালোকৰ যোনখিনি কোৱালিফিকেশ্যন লাগে যোনখিনি পোষ্ট আছে প্ৰথম পোষ্টটো আহি গ'ল আপোনালোকৰ পোষ্ট কোড এ জুনিয়ৰ চিভিল ইঞ্জিনিয়াৰিং ইয়াত আপোনালোকৰ লাগিব ডিগ্ৰী ইন চিভিল ইঞ্জিনিয়াৰিং ডিপ্ল'মা ইন চিভিল ইঞ্জিনিয়াৰিং উইথ ওৱান ইয়েৰ এক্সপিৰিয়েঞ্চ নেক্সট আপোনালোকৰ আছে জুনিয়ৰ ইঞ্জিনিয়াৰ ইলেক্ট্ৰিকেল মেকানিকেল বি আছে আপোনালোকৰ এইটো যোনটো কেটেগৰী হয় আৰু ইয়াত আপোনালোকে দেখিবলৈ আছে ডিগ্ৰী ইন ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিং অৰ ডিগ্ৰী ইন মেকানিকেল ইঞ্জিনিয়াৰিং ডিপ্ল'মা ইন ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিং উইথ ওৱান ইয়েৰ এক্সপিৰিয়েঞ্চ ডিপ্ল'মা ইন মেকানিকেল ইঞ্জিনিয়াৰিং উইথ ওৱান ইয়েৰ এক্সপিৰিয়েঞ্চ আৰু নেক্সট আছে ষ্টেনোগ্ৰাফাৰ গ্ৰেড 2 আৰু ইয়াত দিছে আপোনালোকৰ পোষ্ট কোড যোনটো আছে চি আৰু ইয়াত আপোনালোকৰ কোৱালিফিকেশ্যন বিচাৰিছে গ্ৰেজুৱেট হ'ব লাগিব লগতে আপোনালোকৰ 40 WPM আৰু 80 WPM ইংলিছ টাইপিং আপোনালোকৰ এইখিনি থাকিব লাগিব কৈছে আৰু নেক্সট আছে আপোনালোকৰ এছিষ্টেণ্ট গ্ৰেড 3 জেনেৰেল জেনেৰেলৰ কাৰণে গ্ৰেজুৱেট ডিগ্ৰী হ'লেই হ'ব বাকী আপোনালোকৰ একো দৰকাৰ নাই আৰু নেক্সট আছে এছিষ্টেণ্ট গ্ৰেড 3 একাউণ্টছৰ কাৰণে আপোনালোকৰ কমাৰ্চত পাছ কৰা আপোনালোকে হ'ব লাগিব কমাৰ্চ ডিপাৰ্টমেণ্টত অৰ্থাৎ ডিগ্ৰী আপোনালোকে গ্ৰেজুৱেশ্যন কমাৰ্চত কৰা হ'ব লাগিব নেক্সট আছে এছিষ্টেণ্ট গ্ৰেড 3 আপোনালোকৰ টেকনিকেল আৰু ইয়াত আপোনালোকে দেখিবলৈ যে বি এছ চি অৰ্থাৎ আপোনালোকে ছায়েন্সৰ হ'ব লাগিব এগ্ৰিকালচাৰ ফ্ৰম ৰিকগনাইজ ইউনিভাৰ্চিটি বি এছ চি এনি আপোনালোকে জুলজি বুটানী বায়'টেকনলজি বায়'কেমেষ্ট্ৰি মাইক্ৰ'বায়লজি যিহতে হওক আপোনালোকে ইয়াত এপ্লাই কৰিব পাৰিব আৰু নেক্সট আছে আপোনালোকৰ এছিষ্টেণ্ট গ্ৰেড 3 ডি ই পি অ' টি আৰু ইয়াত আপোনালোকৰ যোনটো পোষ্ট কোড জি হয় আৰু ইয়াত আপোনালোকৰ উল্লেখ কৰিছে গ্ৰেজুৱেট ডিগ্ৰী হ'ব লাগিব লগতে আপোনালোকৰ কম্পিউটাৰ প্ৰফিচিয়েঞ্চি বিচাৰিছে আৰু গ্ৰেড 3 যোনটো আছে এছিষ্টেণ্ট গ্ৰেড 3 হিন্দী আৰু ইয়াত আপোনালোকৰ পোষ্ট কোডটো হ'ল এইচ আৰু ইয়াত বিচাৰিছে আপোনালোকৰ চাওক হিন্দী আপোনালোকে হ'ব লাগিব ইয়াত জানি আপোনালোকে ডিগ্ৰী অফ এ ৰিকগনাইজ ইউনিভাৰ্চিটি উইথ হিন্দী মেইন ছাবজেক্ট হিচাপে আপোনালোকৰ হিন্দী থাকিব লাগিব প্ৰফিচিয়েঞ্চি ইন ইংলিছ স্পেচিফিকেলি ফৰ দ্য পাৰ্পজ অফ ট্ৰানজেকশ্যন গোটেইখিনি আপোনালোকে চাই ল'ব হিন্দী আপোনালোকৰ থাকিব লাগিব ইয়াৰ কাৰণে আৰু ইয়াত উল্লেখ কৰিছে ৱৰ্কছ অফ এছিষ্টেণ্ট গ্ৰেড 3 হিন্দী উড বি ট্ৰান্সলেশ্যন ফ্ৰম ইংলিছ টু হিন্দী এইখিনি আপোনালোকে জনা হ'ব লাগিব আৰু নেক্সট তলত দিছে আপোনালোকৰ কেণ্ডিডেটৰ যোনখিনি জোনৰ কথা উল্লেখ কৰিছে পোষ্ট কোড থাকিব আৰু নেক্সট আপোনালোকৰ ইয়াত ছিলেকশ্যন প্ৰচেছৰ কথা উল্লেখ কৰিছে আপোনালোকৰ ছিলেকশ্যন প্ৰচেছ কিদৰে হ'ব পেটাৰ্ণ অফ অনলাইন টেষ্ট হ'ব দ্য অনলাইন টেষ্ট উইল কম্প্ৰাইজ টু ফেজ ওৱান এণ্ড ফেজ টু আপোনালোকে ইয়াত দেখিবলৈ পাইছে আৰু যোনখিনি আপোনালোকৰ ছিলেবাছ ইয়াত উল্লেখ কৰিছে ইংলিছ লেংগুৱেজ থাকিব ৰিজনিং থাকিব নিউমেৰিকেল এপ্টিটিউড থাকিব জেনেৰেল ষ্টাডিজ থাকিব এইখিনি আপোনালোকে প্ৰিপেৰেশ্যন কৰিব লাগিব এক্সামিনেশ্যন দিবৰ কাৰণে আপোনালোকৰ মাৰ্কছ দি দিছে কিমানটা কুৱেশ্যন আহিব কি কথা আপোনালোকে এইখিনি ভালদৰে চাই ল'ব আৰু নেক্সট আপোনালোকৰ যোনটো কেটেগৰী আছে কেটেগৰী ৱাইজ আপোনালোকৰ পোষ্ট যোনখিনি আছে পোষ্ট ৱাইজ পেপাৰ ওৱান পেপাৰ টু বা আপোনালোকৰ কেনেকুৱা ধৰণৰ আহিব গোটেইখিনি ইয়াত উল্লেখ কৰিছে আপোনালোকে চাই ল'ব বাকী আপোনালোকৰ ফেজ ওৱান এক্সামিনেশ্যন ফেজ টু তাৰপিছত আপোনালোকৰ স্কিল টেষ্ট থাকিব যোনখিনি প্ৰয়োজন হয় স্কিল টেষ্ট তাৰপিছত
ডকুমেণ্ট ভেৰিফিকেশ্যন এনেদৰে আপোনালোকৰ যোনটো ৰিক্ৰুইটমেণ্ট প্ৰচেছ সেইটো হ'ব গোটেইখিনি আপোনালোকে পঢ়ি চালে এ টু জেড আপোনালোকে গম পাব নেক্সট আপোনালোকৰ ডাউনলোড কল লেটাৰ এইখিনি আপোনালোকে দেখিবলৈ পাইছে আৰু যোনটো আপোনালোকৰ এপ্লিকেশ্যন প্ৰচেছ আপোনালোকে কেনেদৰে এপ্লিকেশ্যন কৰিব এপ্লিকেশ্যনৰ ক্ষেত্ৰত আপোনালোকে অনলাইন কৰিব লাগিব আৰু যোনটো অনলাইন এপ্লিকেশ্যন আপোনালোকৰ কি হ'ব 6 তাৰিখৰ পৰা আৰম্ভ হ'ব ইয়াত আপোনালোকে দেখিবলৈ পাইছে For application process, application link for online form is available from 6-9-2022. Pra apnalke koribo paribo aru ketialoke dise 5-10-2022 lke koribo paribo. Aru yat jodi apnalke click kore bortoman apnalkor ki hobo etu apnalkor nahe orthat apnalkor online process jehetu arambho hua nai. Aru jeti apnalkor online process arambho hobo apnalke yat click kori pelai jontu online process etu complete koribo paribo. Aru apnalkok moi jontu application process he process to kotha koilu 6 tarikhor pora apnalke online koribo paribo aru application fees kotha yat ullekh korise gutekhini apnalke bhalore sai labo. আৰু তলত আপোনালোকৰ কিছুমান ফৰ্ম উল্লেখ কৰিছে সেই ফৰ্মসমূহ হয়তো আপোনালোকে যেতিয়া অনলাইন আবেদন কৰিব আপোনালোকে সেইখিনি ফিল আপ কৰি পেলাই আপলোড কৰিব লগা হ'ব পাৰে তলৰ ফালে যেতিয়া মই স্ক্ৰল কৰিম একেবাৰে তলৰ ফালে আপোনালোকে দেখিবলৈ পাইছে এইখিনি কিছুমান ফৰ্ম আছে যোনখিনি আপোনালোকে আপলোড কৰিব লগা হ'ব পাৰে আজিৰ ভিডিঅ'টো ইমান আছিলে যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তেন্তে ভিডিঅ'টো লাইক এটা কৰি ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু যিসকল নতুন আহিছে তেওঁলোকে এনেকুৱা ধৰণৰ জব আপডেটৰ লগতে বিভিন্ন ধৰণৰ আপ টু ডেট ইনফৰমেশ্যনসমূহ পাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি যাব আপোনালোকক পুনৰ এটি নতুন ভিডিঅ'তে লগ পোৱাৰ আশাৰে জয় অসম